আর গাড়ি এইখান পথাৰৰ মাজত থৈ ক'ত গেল এই চা গৰু ধান খালাকাই এই ৰ এই খালাকাই ইচ পানীত দৰিটো নুমিও যাব নৰা খাক দে মোৰে ধান একো নহয় কাৰ বা ফোন আহি মৰিল হেল্ল' জানমণি এই ৰবা হেই গালি হপা কিয়া দেহা তুমি মইহে জানছো মোৰ কি হৈছে শুনি ল ৰাতিপুৱা লগ এটাক ষ্টেচনত থবা গৈছিলো থৈ আহি বোলো এটা বিড়ি টানো এটা গুমটিৰ পাছত দেখি বিড়ি এটা টানি আহুজি বাইকখন চুৰে লৈ গেলা মোৰ তুমি এনেই গালি পাৰি থাক হেই গালি পাছতো দিবা ৰবা এমাই গাড়ীখন হৰেছি তাৰ পাছত আৰু সিদিনাখনে কি এটা কাহিনী ঘটছে শুনাচোন আমাৰ কাষৰ ঘৰজি আছে চৰে খোৱা সকলে চৰে খোৱা বুলিয়ে মাতে আচল নাম কি আছিল ময়ো নাজনো তাৰ পাছত কি হ'ল শুনা তাৰ বোলে কিবা অসুখ হ'ল মই বোলো খবৰ এটাকে লৈ আহো এই বুলি হেন্দত তাকে যাম বুলি ওলাই গেলো যাওঁ যি তাক ৰাস্তাতে লগ পালো মই বোলো কাকা বেমাৰ ভাল পালি নে সি বোলে হেই ইমান ডাঙৰ বেমাৰ হনাই ৰ অলপ পানী লগা মাথাৰ বিষ হৈছিল এনাই বেমাৰ হলি মই আমাৰ এইকেইটা চুমা খাই দিওঁ বেমাৰ ভাল হৈ যায় মোৰ মই বোলো ঠিকে আছে দে কাকা শুনি আছ না তাৰে ভিতদিনাটো মোৰে মাথাটো খুব বিহেলাক মানে ৰাতি পেক মাৰাত কম হৈছিল নে ৰবা গালি হপা মুখতে লৈ নাথাকবে আগতে শুনি লোৱা যেতিয়া বিহুত মাথাটো লৌৰাব পৰা নাই তেতিয়া মই মনতে ভাবছো বোলো ৰ কামটো হয় নেকি চাওঁ এই বুলি ভাবি মই চৰে খোৱা ঠাইত গেলো যাওঁ যি চৰে খোৱাও ঘৰত নাই মই বোলো ৰ বাকী পিছত হ'ব মাথাৰ বিষটো আগতে কমে লওঁ এই বুলি বৌক বৌ মাথাটো খুব বিহেছি মোৰ এই বুলি কৈ বৌক হামটা মাৰি ধৰি দিলো না দুটা চুমা খাই তাৰ পিছত ভাই বৌৱে ধৰি মোক দৰ্জা দি ফেলে এনেকে পিটছি মাথাৰ বিষ ক'ত গেল কবাই নৰো পিঠিৰ বিহত আজি 3 দিন ধৰি বিছনাত পৰি আছো হাইছে ৰবা মইহে জানছো কি হৈছে মোৰ মই কি জানো পৰত তিৰিক দি চুমা খাবা নাপে মাথাৰ বিষটোৰ কাৰণে অলপ সময় হাঁহা বাদ দিয়াচোন তুমি নহলে আমাৰ টাকা লাগি নাহ কিয়া তেল গৰম কৰি পিঠিখন অলপ মালিচ দি যাব পাৰিলে হয় ইমান লেতেৰাকে কিয়া খোৱা মানুহ শুনলি কি কব মাইটো সিদিনা পৰা গালিয়ে মাৰি আছে মাই বোলে বেটা লাইজ নহা পৰত তিৰিক চুমা খাবা যায় মাৰ খাইছে মই ইমান বুজালো মাইক মাই নুবুজেই ইতিয়াক গেলি মোক চুইয়ে চোৱা নাই হেৰি আমাৰ তাকে আহিও তুমি হাঁহি থাকবে আহিবা না এতিয়া দেহতে আহি থাকা যায়ে থাকবে লাগিল গাড়ীখন বা কাৰ আছিল ইতিয়াক গেলি নিবে অহা নাই চাবি তাবি থোৱাই আছে মোৰখানো হৰালাক ইখনকে লৈ যাওঁ নেকি লৈয়ে যাওঁ দে no.